নমস্কাৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ সকলোৰে মৰমৰ হিয়াৰ মঠোঁ জুবিন দা আৰু আমাৰ মাজত নাই তথাপিও আমি তেখেতক জীয়াই ৰাখিব লাগিব আমাৰ মাজতে সদায় জুবিন দাৰ দৰে ব্যক্তি হয়তো অসমত আৰু ইয়াৰ পৰা এশ বছৰ পিছতো হয়তো দ্বিতীয়জন নোলাব জুবিন দা প্ৰকৃততে অসমৰ কাৰণে কি আছিল অসমৰ প্ৰত্যেকজন মানুহে হয়তো আজি বুজি উঠিছে নেদেখা এজনৰ ওচৰত এটাই কামনা কৰোঁ আমাৰ হিয়াৰ মুঠি জুবিন দাই যাতে সোনকালে ন্যায় পায় জুবিন দা সদায় অমৰ হওক জয় জুবিন দা জুবিন দাৰ প্ৰতি শ্ৰদ্ধা জনাই আজি আমি আলোচনা কৰিম আগতে হৈ যোৱা কম্পিটিটিভ এক্সামত বাৰে বাৰে আহি থকা কিছুমান জুবিন দাৰ লগত জড়িত কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰৰ বিষয়ে গতিকে আপোনালোকলৈ এটি সৰু অনুৰোধ যদি আপোনালোকৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি আন বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আজিৰ প্ৰথম প্ৰশ্ন জুবিন গাৰ্গৰ প্ৰথমটো এলবাম কি আছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ অনামিকা নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ মৃত্যু ক'ত হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন শিংগাপুৰ নেক্সট কুৱেশ্যন জুবিন গাৰ্গক কোনটো উপাধি প্ৰদান কৰা হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন শ লুইত কণ্ঠ নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ সমাধিস্থল ক'ত অৱস্থিত ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন খোণাপুৰ সোণাপুৰ ক'ত অৱস্থিত সোণাপুৰ গুৱাহাটীত অৱস্থিত নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ মৃত্যু কিমান বছৰ বয়সত হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন শ তেৱন্ন বছৰ বয়সত নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ জন্ম কিমান চনত হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ ঊনৈছশ বাসত্তৰ চনত নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ অন্তিম চিনেমাখনৰ নাম কি ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন গ ৰৈ ৰৈ বিনালে নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ জীৱনী ভিত্তিক ছবি কোনে নিৰ্মাণ কৰিব ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ক একটা কাপোৰে নেক্সট কুৱেশ্যন জুবিন গাৰ্গে মুঠ কিমান গীত গাইছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰশ প্ৰায় চল্লিছ হাজাৰ নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ জন্ম কোন ঠাইত হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ গ মেঘালয় মেঘালয় ৰাজ্য টুৰা অঞ্চলত জুবিন গাৰ্গৰ জন্ম হৈছিল নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ প্ৰথম কবিতা পুথিখনৰ নাম কি আছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ শ শব্দ অনুভূতি নেক্সট কুয়েন জুবিন গার্গর অনামিকা এলবাম কিমান চনত মুক্তি লাভ করেছিল ইয়াত দিয়া অপশন চারিটার ভিতর শুদ্ধ উত্তর হব অপশন নাম্বার গ উনিশশো বিরানব্বই চনত উনৈশ চনত অনামিকায় মুক্তি লাভ করেছিল নেক্সট কুয়েন জুবিন গার্গর পুরনির নাম কি আছে ইয়াত দিয়া অপশন চারিটার ভিতর শুদ্ধ উত্তর হব অপশ্যন শ জুবিন বৰঠাকুৰ নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ মাতৃৰ নাম কি আছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ শ ইলি বৰঠাকুৰ নেক্সট কুৱেশ্যন জুবিন গাৰ্গে কিমান বছৰ বয়সৰ পৰা গীত গোৱা আৰম্ভ কৰিছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ক তিনি বছৰ বয়সৰ পৰা নেক্সট কুৱেশ্যন জুবিন গাৰ্গৰ ভগ্নী জংকী বৰঠাকুৰৰ মৃত্যু কোন চনত আৰু ক'ত হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ক দুহেজাৰ দুই চনত তেজপুৰত জুবিন গাৰ্গৰ দুগৰাকী ভগ্নী আছিল এজনী আছিল জংকী বৰঠাকুৰ আৰু আনজনী আছিল পামী বৰঠাকুৰ জংকী বৰঠাকুৰ এগৰাকী কি আছিল গায়িকা আৰু অভিনেত্ৰী আছিল কিন্তু দুহেজাৰ দুই চনত তেজপুৰত দুৰ্ভাগ্যজনকভাৱে মটর দুর্ঘটনাত জঙ্কির মৃত্যু হয়েছিল আর জঙ্কির স্মৃতিত এটি এলবাম মুক্তি দিছিল সেই এলবামটির নাম হয়েছে শিশু এই শিশু এলবামটি দুই হাজার দুই চনত মুক্তি লাভ করেছিল আর প্রশ্ন পাৰে যে শিশু এলবামটি জুবিন গার্গে কার স্মৃতিত নির্মাণ করেছিল ইয়ার উত্তর হব জুবিনৰ ভগ্নী জঙ্কির স্মৃতিত আৰু আনগৰাকী ভগ্নী আছিল পামী বৰঠাকুৰ পামী বৰঠাকুৰে আছিল এগৰাকী অধ্যাপক ডক্টৰ বৰঠাকুৰে সংগীতিক ভূগোলত গৱেষণা কৰি ডক্টৰেট অৰ্জন কৰিছিল আৰু তেওঁ বৰ্তমান অসমত স্থিত ৰয়েল গ্ল'বেল বিশ্ববিদ্যালয়ৰ অধ্যাপিকা হিচাপে কৰ্মৰত হৈ আছে আৰু এই পামী বৰঠাকুৰে জুবিন গাৰ্গৰ মুখাগ্নি কৰিছিল গতিকে মনত ৰাখিব নেক্সট আমি কুৱেশ্যনৰ মাজলৈ আহোঁ জুবিন গাৰ্গে ৰেনে চাব অসম বঁটা কিমান চনত লাভ কৰিছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ ক দুহেজাৰ চৈধ্য চনত নেক্সট কুৱেচন জুবিন গাৰ্গে কিমানটা ভাষাত গীত ৰচনা কৰিছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ ঘ প্ৰায় চল্লিছটা ভাষাত গীত ৰচনা কৰিছিল নেক্সট কুৱেশ্যন জুবিন গাৰ্গে কিমান চনত ডক্টৰ অফ লিটাৰেচাৰ ডিগ্ৰী লাভ কৰিছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন শ দুহেজাৰ পঁচিছ চনত নেক্সট কুৱেশ্যন জুবিন গাৰ্গক কোন ৰাজ্যই ডক্টৰ অফ লিটাৰেচাৰ ডিগ্ৰী প্ৰদান কৰিছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ শ মেঘালয় নেক্সট কুৱেশ্যন জুবিন গাৰ্গক কোনখন বিশ্ববিদ্যালয়ে ডক্টৰ অফ লিটাৰেচাৰ ডিগ্ৰী প্ৰদান কৰিছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ক ইউ এছ টি এম ইউনিভাৰ্চিটি নেক্সট কুৱেশ্যন জুবিন গাৰ্গক কিমান চনত ডক্টৰ ভূপেন হাজৰিকা বঁটা প্ৰদান কৰা হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন শ দুহেজাৰ চৌব্বিছ চনত নেক্সট কুৱেশ্যন জুবিন গাৰ্গক কিমান চনত গিফা এৱাৰ্ড প্ৰদান কৰা হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ক দুই হেজাৰ ছয় চনত নেক্সট কুৱেশ্যন জুবিন গাৰ্গ কিমান চনত বিবাহপাশত আৱদ্ধ হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ক দুই হাজাৰ দুই চনত নেক্সট কুৱেশ্যন আজিৰ অন্তিম কুৱেশ্যন জুবিন গাৰ্গ কাৰ লগত বিবাহপাশত আৱদ্ধ হৈছিল ইয়াত দিয়া অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ক গৰিমা শইকীয়া আপোনালোকে ভিডিঅ'সমূহ চাই কেনেকুৱা পালে অনুগ্ৰহ কৰি জনাব আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰি চেনেলটো আন বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব ধন্যবাদ জয় অসম